নমস্কাৰ মই অমিত ডেকা আপোনালোকক এছাম জব খেল্প ইউটিউব চেনেলটো স্বাগতম জনাইছোঁ আজি নতুনকৈ এটা আপোনালোকৰ বাবে অতি সুখবৰ লৈছোঁ অসম চৰকাৰৰ চাকৰি হয় পুনৰ নতুনকৈ ভালেকেইটা পদ মুকলি হৈছে অৰ্হতা এইটৰ পৰা টেন পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব লগতে আবেদন কৰাৰ বাবে কোনো ধৰণৰ আবেদন মাচুল দিব নালাগে আৰু আবেদন আপোনালোকে অনলাইনযোগে কৰিব পাৰিব কি ভাগত পদ মুকলি হৈছে ক'ৰ পৰা পদকেইটা খালী হৈছে সকলোখিনি মই আপোনালোকক এই ভিডিঅ'টোত জনাই দিম তাৰ বাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব লগতে ভিডিঅ'টো লাইক কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল একণটো প্ৰেছ কৰি অল কৰি ৰাখিব আহক আমি অফিচিয়েল এডভাৰটাইজমেণ্টটো চাই লওঁ ইয়াত আপোনালোকে এডভাৰটাইচমেণ্টটো দেখিবলৈ পাইছে আৰু এই এডভাৰটাইচমেণ্টটো প্ৰকাশ পাইছে ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ অৰ্থাৎ ডি এইচ এছ অসমৰ ফালৰ পৰা ইয়াত পদকেইটা মুকলি হৈছে আৰু ইয়াত মোৰ দুটা বিভাগত পদ মুকলি হৈছে ড্ৰাইভাৰ আৰু গ্ৰেড ফ'ৰ পদ মুকলি হৈছে আৰু ইয়াত প্ৰথম বিভাগত পদটো মুকলি হৈছে ড্ৰাইভাৰৰ পদ আৰু ইয়াত মুঠ পথ খালী হৈছে বিছটা আৰু ইয়াত ইডুকেশ্যন কোৱালিফিকেশ্যন দিয়া আছে ইডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে টেন পাছ কৰিব লাগিব লগতে আপোনালোকৰ ফ'ৰ হুইলাৰ্ছ এখন ড্ৰাইভিং লাইচেন্স থাকিব লাগিব লগতে ইয়াত দৰমহাটো খুবেই ভাল দিছে চৈধ্যৰ পৰা ষাঠি হাজাৰ পাঁচশ টকাৰ ভিতৰত দৰমহা থাকিব লগতে গ্ৰেড পে'ও দিয়া আছে তিনি হাজাৰ নশ টকা আপোনালোকৰ বাবে ইয়াত গ্ৰেড পে' থাকিব আৰু দ্বিতীয় বিভাগত পদ মুকলি হৈছে সেই পদটো হৈছে গ্ৰেড ফ'ৰ পদ হয় আৰু ইয়াত ট'টেল পদ মুকলি হৈছে ত্ৰিছটা আৰু লগতে ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন দি আছে এডুকেশ্যন কোৱালিফিকেশ্যন এইট পাছ কৰিব লাগিব লগতে দৰমহা খুবেই পালিছে চৈধ্যৰ পৰা ষাঠি হাজাৰ পাঁচশ টকাৰ ভিতৰত দৰমহা আৰু লগতে গ্ৰেড পে' তিনি হাজাৰ নশ টকা ইয়াত গ্ৰেড পে' দিয়া আছে আৰু ইয়াত বয়সটো দি আছে বয়স আপোনালোকৰ ওঠৰৰ পৰা চল্লিছ বছৰ বয়সৰ ভিতৰত হ'লে আপোনালোকে আবেদন কৰিব পাৰিব আৰু ইয়াত দি আছে এপ্লিকেশ্যন ফিজ ফৰ দ্য ভেকেঞ্চি ইয়াত এপ্লিকেশ্যন বা আপোনালোকে আবেদন কৰাৰ বাবে ইয়াত আবেদন মাচুল দিব নালাগে এপ্লিকেশ্যন ফিজ নীল আৰু এই প্ৰতক্ৰিতাৰ বাবে আপোনালোকে অনলাইনযোগে আবেদন কৰিব পাৰিব মই আপোনালোকক কৈছোঁৱেই ডি এইচ এছ এছৰ অফিচিয়েল ৱেবছাইট ডি এইচ এছ ডট এছাম ডট গভ ইন এই অফিচিয়েল ৱেবছাইটটোত গৈ আপোনালোকে সাত বাৰ দুহেজাৰ বিছৰ পৰা ষোল্ল বাৰ দুহেজাৰ বিছ চনৰ ভিতৰত আপোনালোকে আবেদন কৰিব পাৰিব ইম্পৰ্টেণ্ট ডেট দি ডেট দি আছে ইয়াত ইয়াত অনলাইন আবেদন আৰম্ভ হ'ব সাত তাৰিখৰ পৰা আৰু লাষ্ট ডেট হ'ব ষোল্ল ডিচেম্বৰ আৰু ইয়াৰে যদি অফিচিয়েল এডভাৰটাইচমেণ্টটো আপোনালোকে চাব খোজে তেনেহ'লে ডিছক্ৰিপশ্যনত মই লিংকটো দি দিছোঁ আপোনালোকে তাৰ পৰা ভালদৰে চাই ল'ব পাৰিব ইয়াত আপোনালোকে দেখিছে ক্লিক হেয়াৰ বুলি ইয়াত আপোনালোকে ক্লিক কৰি অফিচিয়েল এডভাৰটাইচমেণ্টটো চাব পাৰিব আৰু যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ধন্যবাদ